অল টিপছ 2.0 MG ইউটিউব চেনেললৈ আপোনালোকক পুনৰ স্বাগতম জনাইছোঁ। বন্ধুসকল, আজি ভিডিঅ'টোত মই হেমফল আইৰণ টনিকৰ বিষয়ে আলোচনা কৰিম। হেমফল আইৰণ টনিকটো কি কি কামত ব্যৱহাৰ কৰা হয়, কম্পজিশ্যন, MRP, সাইড ইফেক্ট, কোম্পানী নাম আদি বিষয়ে মই সম্পূৰ্ণকৈ জনাম। আপোনালোকে ভিডিঅ'টো আৰম্ভণিৰ পৰা শেষলৈকে চাব। বন্ধুসকল, ইয়াৰ মূল্য 138 টকা। আপোনালোকে যিকোনো মেডিকেল ষ্ট'ৰ পাই যাব আৰু ইয়াৰ কোম্পানীটোৰ নাম হ'ল কনচেপ্ট বাই চান্স লিমিটেড। বন্ধুসকল, ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে এটা ৰিকুৱেষ্ট জনাওঁ, যিসকলে এতিয়ালৈকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই আপোনালোকে প্লিজ ছাবস্ক্ৰাইব কৰি দিব আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব। তো বন্ধুসকল, মই এই চিৰাপটো খুলি দেখুৱাই আছোঁ। এয়া হ'ল হেম্পল চিৰাপ আৰু ইয়াত থকা কম্পজিশ্যনসমূহ হ'ল ফেৰিক এমিনাম চাইট্ৰেট, ফলিক এচিড আৰু ভিটামিন B12 আছে। বন্ধুসকল, যদি কোনো লোকৰ অতিৰিক্ত ভাগৰ লাগে, দুৰ্বল অনুভৱ হয়, তেজৰ পৰিমাণ কমি গৈছে, তেনে ক্ষেত্ৰত এই হেম্পল চিৰাপটো ব্যৱহাৰ কৰিব পাৰে। যদি কোনো লোকৰ হাত ভৰিত বল নাপায়, একেবাৰে দুৰ্বল অনুভৱ হয়, তেনে ক্ষেত্ৰতো এই হেম্পল চিৰাপটো ব্যৱহাৰ কৰিব পাৰে। গৰ্ভৱতী মহিলাৰ ক্ষেত্ৰত এই চিৰাপে গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰে। যেনেকৈ গৰ্ভৱতী মহিলাৰ ক্ষেত্ৰত শৰীৰৰ তেজৰ পৰিমাণ বঢ়োৱাৰ লগতে শৰীৰৰ কমজুৰি দূৰ কৰাত সহায় কৰে। বন্ধুসকল, যদি কোনো লোকৰ খাদ্য খাবলৈ মন নাযায়, একেবাৰে ভোক নালাগে, তেন্তে এই চিৰাপটো ব্যৱহাৰ কৰিব পাৰে। যদি কোনো লোকৰ টোপনি কমকৈ হয়, একেবাৰে টোপনি নহয়, তেন্তে এই চিৰাপটো ব্যৱহাৰ কৰিলে আপোনাৰ টোপনি ক্লিয়াৰ হৈ যাব। বন্ধুসকল, এই চিৰাপ ব্যৱহাৰ কৰিলে আপোনাৰ ভোক বাঢ়িব, লগতে আপোনাৰ চকুত যদি কেনেবাকৈ আন্ধাৰ দেখা যায়, হাত ভৰি জিনজিনাই থাকে, এনেকুৱা সমস্যা থাকিলে আপোনাৰ এই সমস্যাসমূহ আঁতৰ হ'ব। তো বন্ধুসকল, অতিৰিক্ত ভাগৰ লাগিলে বা অতিৰিক্ত দুৰ্বল লাগিলে আপোনালোকে এই চিৰাপটো ব্যৱহাৰ কৰিব পাৰে। তেজৰ হিমোগ্লোবিন বঢ়োৱাৰ লগতে আপোনাৰ শৰীৰৰ সুস্থ আৰু সবল কৰি ৰখাৰ কাৰণে ই সহায় কৰে। বন্ধুসকল, মহিলাসকলৰ ক্ষেত্ৰত এই চিৰাপে অতি গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰে। যেনে মহিলা দেহৰ স্বাস্থ্য সঠিক কৰিব ৰখাৰ কাৰণে, সুস্থ কৰি ৰখাৰ কাৰণে এই চিৰাপে গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰে। মহিলাসকলৰ শৰীৰ স্বাস্থ্যৱান কৰাৰ লগতে ই অধিক আকৰ্ষণীয় কৰি তোলে। বন্ধুসকল, এই চিৰাপটো সাধাৰণতে এডালৰ কাৰণে ব্যৱহাৰ কৰা উচিত। নৰ্মেলকৈ দিনত দুবাৰকৈ মুঠ 2বাৰ খাব আৰু খোৱাৰ পিছত ব্যৱহাৰ কৰা উচিত। তো বন্ধুসকল, আজি ভিডিঅ'টো ইমান আছিল। যদি ভিডিঅ'টো ভাল লাগে প্লিজ লাইক কৰিব আৰু যিসকলে এতিয়ালৈকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই আপোনালোকে প্লিজ ছাবস্ক্ৰাইব কৰি দিব। ধন্যবাদ।